Hey guys, welcome back to my YouTube channel Bishodani. So friends, আজি মোৰ ব্ৰইলাৰ পোৱালিবিলাকৰ 17 দিন হয়। So আজি মোৰ জেন্টাৰ আছে, জেন্টাৰ কৰিব লাগিব। So কোম্পানীৰ পৰা মানুহ আহিছে, ব্লেক ফাৰ্মত কৰি আছে। ব্লেক ফাৰ্মত কমপ্লিট হোৱাৰ পাছত মোৰ ফাৰ্মত আহিব, অলপ পিছতে আহিব, আহি জেন্টাৰ কৰা ষ্টাৰ্ট কৰিব। আৰু এতিয়া আমাৰ দানা চলি আছে 3 নম্বৰ। এইটো 17 দিনৰ পৰা 17 দিনৰ পৰা 24 দিনলৈকে চলিব। এইটো ব্ৰইলাৰ। সো ফ্ৰেন্ডছ 15 দিনত মই এটা ৱেট কৰিছোঁ, ৱেট অলপ কম আছে, 20 গ্ৰামকৈ কম আছে। সো 5টা ৱেট কৰিছোঁ, 5টাৰ 2.5 কিলো হ'ব লাগে, সেই জেগাত মোৰ হৈছে 2 কিলো 400 গ্ৰাম। সো বতৰটো অলপ বেয়া না,